বজাৰ কৰি ভাগৰ লাগিলে ককা কুচত টোপনি গুচি গ'ল। হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? গুড আফটাৰনুন আমাৰ চেনেললৈ, অসমীয়া লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মাস্ক পিন্ধি ৰ'লোঁ চাওক, ক'ভিড 19 নে কি আছিলে পাঞ্জল হৈ গ'ল, একদম মানে উপায় নাই। মোক এতিয়া এনি টাইম মাস্কতে থাকিবলৈ কৈছে, একো কৰোণা হৈছে বুলি আপোনালোকে নাভাবিব দেই, গোটেই একদম ডাঙৰ কিবা কিবি বেমাৰ হৈ গৈছে, সেইকাৰণে মাস্ক পিন্ধিছোঁ দেই। আজি এতিয়া ওলাই আহিছোঁ নেনাই স্কুলৰ পৰা নিবলৈ, তাৰমানে তাৰপিছতে ঘৰতো পূৰা ঘৰ ভাঙি আছে, এই ঘৰতো পিন্ধি থাকিব লগাত পৰিছে, উপায় নাই তাৰমানে, সেইটোৱে কথাটো। অ' তাৰপিছতে যোৱাকালি ৰাতি হৈ গ'ল, ব্লগটো আচলতে শেষ কৰি দিছিলোঁ, তাৰপিছতে প্ৰাঞ্জল যেতিয়া গৈছিলে তেল ডিপুত ছাবস্ক্ৰাইবাৰ্ছ এজন লগ পালে ন, সেইজনে অকণমান ভিডিঅ' কৰিছিলে, ইয়াতে আপোনালোকক এটা দেখাই দিম। থেংক ইউ ছ' মাছ, লগ পালোঁ আপোনাক বহুত দিনৰ মূৰত, আগতে এবাৰ লগ পাইছিলোঁ কিন্তু এবাৰো এটা লগ পালোঁ। দুৰ্গা পূজাৰ ভিডিঅ' চাইছিলোঁ, এবাৰো চাব বিচাৰোঁ, ধুনীয়াকৈ দেখাইছিলে আপুনি। মাইনাটো বি আপোনাৰ লগতে এইটো গাড়ীতে ঘূৰিছিলে, বহুত মজা লাগিলে চাই, এবাৰো বি দেখাওঁ। নামটো এবাৰ কৈ দিবা। নামটো ফিৰোজ আলী। ফিৰোজ আলী, ঠিক আছে দিয়া, আকৌ লগ। আচ্ছা তোমাৰ সেই দোকান এখনত লগ পাইছিলো নেকি? মনত পৰিলে, ফাৰ্নিচাৰ দোকান এটাও আছে তাত। অঁ অঁ, আপোনালোকৰ বাৰ্থডে চাৰ্থডে চব চালো, চব দিছিলে আপুনি, ঠিক আছে, থেংক ইউ দেই। অফিচিয়েল কাম কৰি থাকে ন, এইখনো চব দেখা পাওঁ, ঠিক আছে, ঠিক আছে, অ'কে, লগ পাম। মই নাজানো কোৱা। ফ্ৰেণ্ডছ, এতিয়া আমি বজাৰ ওলাইছো আৰু নেনা একদম ককাক পুৰা একদম লৈ আহিছে বজাৰ কৰিব বোলে। ককাকক ঠিক নাই একদম, আগতো বহিব নিদিলে ককাকক, চাওঁ একদম পাছত বহুৱাই লৈছে, মই বোলো আগত বহা ককা নিদো বোলে, ককাক মজা কৰিবা, পূজা মজা পুৰা খেলিছে তাত, ইমান বদমাচ মোক কিনিব দিব নিদিয়ে। দেউতাক বোলো মোকো কিনিব নাই, ড্ৰেছ কচোন নিদিবা নিদিবা, ককা বোলে যি দিবা চব মোক দিবা বোলে, মাক নিদিবা। অৱস্থা বেয়া কৰি দিছে, কোনটো পচন্দ কৰে কৰিব আপোনাৰ উলিয়াইছে। এবাৰ পামচুৰ পাল, পামচুৰ চাবলৈ গৈছোঁ। ফ্ৰেণ্ডছ, অৱস্থা বেয়া কৰি দিছে, ককাকে লৈ দিলে, এতিয়া মানে তাইক মানে পামচু লাগে, ট্ৰেণ্ডত আহিছিলোঁ, তাই পামচুযোৰ মানে চিলভাৰ কালাৰ ল'লে আৰু কোনোবাই, এতিয়া আকৌ যাওঁ জুডিঅ'ত চাবলৈ যাওঁ, তাৰ আগতে ভাবিছোঁ দেউতাক চাহ একাপ খুৱাই লওঁ, তাৰপিছত চামগৈ। এতিয়া বিলিংটো কৰি আছে প্ৰাঞ্জলে, ব'লা কোৱাই, চকু ডাঙৰ হৈ গৈছে, চকু ডাঙৰ হৈ গৈছে, তাই পচন্দৰ নাই পোৱা বস্তু কি লাগিছে আৰু এতিয়া কোনটো ল'বা, ভোক ল'বা নে পামচু ল'বা, দুটাই লাগিব বা। ফ্ৰেণ্ডছ, শ্বপিং হৈ গ'ল পুৰা একদম শেষত, পুৰা এই পামচু লৈ ল'লে আৰু ৱেষ্ট ছাইডতে লৈ ল'লে আৰু, জুডিঅ'ত চাইছিলোঁ নাপালোঁ, তাৰপিছত এতিয়া বজাৰ সোমাওঁ মানে বহুত টাইম লাগিব, বহুত ভিৰ হৈছে, যিহেতু এতিয়া দেউতা একাপ চাহ খুৱাই লওঁ, চেৰা মাথা চাথা কামুৰি গৈছেগৈ, আৰু মোকো চাব গৈছিলে, মোক খালি এতিয়া দেৰি হ'ব কাৰণে নাচালোঁ, পাছত বোলো দি দিব। বজাৰ কৰি ভাগৰ লাগিলে, ককাক কুচত টোপনি গুচি গ'ল, পুৰা একদম বজাৰ কৰি আছে, আৰু এতিয়া যাওঁ ঘৰলৈ গজাওঁ, ঘৰত পুৰা গাহৰি আছে, গাহৰি বনাব, গাহৰি বোলে ধুনীয়াকৈ বনাবা মোক কৈছে, যোগে কথা পাতিব পাৰি। ফ্ৰেণ্ডছ, ঘৰ পালোহি আৰু প্ৰাঞ্জলেও জোতা এযোৰ ল'লে দেই, দেখাই দিছোঁ, সেয়া পিন্ধি আছে, মুখখন ফুলি আছে, কাৰণ তাৰ ড্ৰেছৰ কথা কোনেও নাই কোৱা যে, আৰু আমাৰ এই পাকঘৰ আপোনালোকক কোৱাই নাই নহয়, পাকঘৰ ইয়ালৈ আহি গ'ল, কেলৈ আহি যোৱাবাৰ এইটো ঘৰ বনিছিলে নহয়, এতিয়া পাকঘৰ ইয়ালৈ, আমি এতিয়া ভাড়াঘৰ বনি আছোঁ ইয়াত। আৰু এটা বস্তু আপোনালোকক দেখাওঁ, আৰু এইটো আমি ড্ৰেছ লৈছোঁ দুৰ্গাৰ জীয়েকৰ কাৰণে লৈছোঁ, বৰ ধুনীয়া লাগিছে ড্ৰেছটো, টপ এটা আছে আৰু পেন এটা আছে, কালাৰটো বৰ ধুনীয়া লাগিছে চাওক। আৰু ভাইটিৰ কাৰণেও আমি ল'লোঁ এটা স্পৰ্টিং ল'লোঁ,
আৰু এজু ককাকে আকো ঘৰ পিনহা এজু আনি দিছে এটো এয়ারলাইন্স ট্রেন্ডৰ পৰা এজু ও ৱা এজু কৃষ্ণ আমা এজু নহয় ও আমা এজু নহয় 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 ও আৰু এটা দেখাও আপোনাক আৰু মই এজু ললো দেই ললো মানে কি এজু দুজুৰ যদি লওঁ 1600 টকা হয় 400 টকা লেছ হয় কাৰণে এজু লৈ ললো আৰু ড্ৰেছেছ খলাই লওঁ আমি ৰাজু ভাগৰ লাগিছে সবলৈ চিডি লগাই লওঁ গাহৰি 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 মানে বুজা চু।